অসমত নতুনকৈ আৰম্ভ হ'ল চলাৰ আঁচনি যিটো আঁচনি আপোনালোকে ঘৰতো বহি অনলাইনৰ মাধ্যমত কিন্তু আবেদন কৰিব পাৰিব অসম চৰকাৰে নতুনকৈ আনিলে চলাৰ আঁচনি যিটো আঁচনি আপোনালোকে কিন্তু লাভ কৰিব পাৰিব যদিহে আবেদন কৰে তেনে ক্ষেত্ৰতে কিন্তু আপোনালোকে নতুনকৈ লাভ কৰিব পাৰিব চলাৰ আঁচনি এইখন আঁচনিটো কেনেকৈ আপোনালোকে লাভ কৰিব আৰু কেনেকৈ অনলাইনৰ মাধ্যমত আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছটো এইটো ভিডিঅ'ৰ মাধ্যমত দেখাই দিয়া হ'ব আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰাকৈ চাই থাকিব আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব অ'পেন কৰাৰ পিছত আপোনালোকে ছাৰ্চ কৰি দিব ছ'লাৰ ৰফট ডট জি অ'ভি ডট ইন এইখিনি লেখি ছাৰ্চ কৰি দিব অলৰেডি মোৰ ম'বাইল স্ক্ৰীণটো আপোনালোকে দেখাই পাইছে ছাৰ্চ কৰি দিয়াৰ লগে লগে দেখুৱাব পিছখন আপোনালোকৰ ওচৰত অলপমান ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে পিছখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ডেৰ ভিউৰ্ছ আপোনালোকৰ এইখন কিমান তাৰিখৰ পৰা আৰম্ভ হৈছে সেইটো আপোনালোকক দেখাই দিম দেখুৱাব ইয়াতে ৰফটপ ছ'লাৰ স্ক্ৰীম ট'ল ফ্ৰী নাম্বাৰ ইয়াতে দি আছে এপ্লাই ফৰ চ'লাৰ ৰফটপ ইয়াতে দেখিব ক্লিক হেয়াৰ আপোনালোকে ক্লিক হেয়াৰত ক্লিক কৰি দিব যেতিয়ালৈ ক্লিক হেৰুত ক্লিক কৰি দিব দি দিয়াৰ পিছত দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া পেলাই তলতে স্কুল কৰি দেখুৱাব ইয়াতে আপোনালোকৰ সম্পূৰ্ণ ষ্টেটখনতো ইয়াতে দি আছে ইয়াৰ পৰা আপোনালোকৰ যিখন ষ্টেট সেইখন ষ্টেটখন আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব যিহেতু মোৰ আমে সেই মই ইয়াতে আছৰ পৰা দেখুৱাব সেই ইয়াতে দেখাব আপোনালোকৰ ৰাইট চাইডত ডাব্লিউ ডাব্লিউ ডট ৰ'ডালি ডট কম আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব দেখাব পেচখন কিন্তু ল'ব লৈ আছে ভিডিঅ'খন মূল কথা যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটা নতুন ৰিকুৱেষ্ট যদি আপোনালোকে এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত মোৰ এই চেনেলটো তলত ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেলাইকণটো প্ৰেছ কৰি ৰাখিব আৰু যদিহে অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনেক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে কেনেকৈ কৰিব আবেদন ডিয়াৰ ভিউৰ্ছ এতিয়া মানে দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি গৈছে প্ৰথমতে দেখুৱাব এইখন কেতিয়াৰ পৰা আৰম্ভ হৈছে দেখুৱাব ছাব্বিছ তাৰিখ সাত মাহ দুহেজাৰ বাইছ এইখন কিন্তু ছাব্বিছ তাৰিখৰ পৰা আৰম্ভ হৈ গৈছে আৰু এইখনৰ লাষ্ট ডেট হ'ল দুই তাৰিখ আঠ মাহ দুহেজাৰ বাইছ আগলৈও আপোনালোকে সকলোৱে আবেদন কৰিব ইয়াতে আবেদন কৰিলে কিন্তু আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট লাভ কৰিব পাৰিব নতুনকৈ চলা আঁচনি এতিয়া আপোনালোকে ইয়াৰ পৰা স্কুলন কৰি দেখুৱাব ইয়াতে ৰেজিষ্ট্ৰেশ্যন প্ৰথমতে কিন্তু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে দেখুৱাব ইয়াতে ৰেজিষ্ট্ৰেশ্যন ইয়াতে আপোনালোকে ক্লিক কৰি দিব ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত এনেকুৱা হৈ আহিব দেখুৱাব ইয়াত আপোনাৰ দুটা অপশ্যন হৈ গৈছে চাব ইয়াতে কনজুমাৰ বেণ্ডৰ যদি আপোনালোকৰ ইলেক্ট্ৰিক ঘৰত আপোনালোকৰ ইলেক্ট্ৰিক থাকে অথবা কাৰেণ্ট থাকে তেনেক্ষেত্ৰত আপোনালোকে ইয়াতে কনজুমাৰত ক্লিক কৰি দিব আৰু দেখুৱাব ইয়াতে বেণ্ডৰ যদি আপোনালোকে চ'লাৰটো লৈ চেল কৰিব বিচাৰে অথবা আপোনালোকৰ এটা কোম্পানী আছে তেনেহ'লে কোম্পানীৰ পৰা ছেল কৰিব নেকি যদি চেল কৰে তেনেহ'লে আপোনাৰ বেণ্ডাৰত ক্লিক কৰি দিব আৰু যদি আপোনালোকৰ ঘৰৰ কাৰণে আবেদন কৰে তেনেহ'লে দেখুৱাব ইয়াতে কনজুমাৰ কনজুমাৰত ক্লিক কৰি দিব কনজুমাৰত ক্লিক কৰি দি দিয়াৰ লগ আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব ইয়াত আপোনালোকৰ প্ৰথমতে ফুল নেমটো এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত দেখাব ইয়াতে আপোনালোকে এইখন ইমেইল আদি দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে কনজুমাৰ নাম্বাৰ ইয়াত আপোনালোকৰ কনজুমাৰ নাম্বাৰটো দিব লাগিব কনজুমাৰ নাম্বাৰটো আপোনালোকে পাব যিখন ইলেক্ট্ৰিক বিলৰ ৰিচিপ্ট সেইখন ৰিচিপ্টটোত কিন্তু আপোনালোকে লাভ কৰিব পাৰিব কনজুমাৰ নাম্বাৰটো তাৰপিছত দেখুৱাব ইয়াতে চিলেক্ট চাব ডিভিশ্যন ইয়াৰ পৰা আপোনালোকৰ যিখন চাব ডিভিশ্যন সেইখন কিন্তু ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ তলতে মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব লাগিব দি দিয়াৰ পিছত স্কুললৈ দেখুৱাব ইয়াত আপোনালোকে এড্ৰেছটো দিব লাগিব ফুল এড্ৰেছটো এণ্টাৰ কৰি দিব দিয়াৰ পিছত ইয়াত আপোনালোকে এখন পাছৱৰ্ড দিব লাগিব আপোনালোকৰ ওপৰত যিখন পাছৱৰ্ডটো দিব কেনেকুৱাকৈ দিব জাষ্ট আপোনালোকে এটা মই ফৰ্মেলটো দেখাই দি আছোঁ এনেকুৱাকৈ যিকোনো এটা পাছৱৰ্ড আপোনালোকে এণ্টাৰ কৰি দিব আপোনালোকৰ পাছৱৰ্ডটোৱে কেনেকুৱা হৈ দিব আপোনালোকৰ সেইখন পাছৱৰ্ডৰ নমুনাটো আপোনালোকৰ সুবিধা ডেছক্ৰিপশ্যন বক্সত দি থ'ম আপোনালোকে তাৰ পৰাই কিন্তু চাই ল'ব পাৰিব এতিয়া আপোনালোকৰ পাছৱৰ্ডটো এণ্টাৰ কৰি দি দেখাব ইয়াতে কনফাৰ্ম পাছৱৰ্ড ইয়াত আপোনালোকৰ ওপৰত যিটো পাছৱৰ্ড এণ্টাৰ কৰি দিছে সেইখন ছেম টু ছেম ইয়াতো আপোনালোকে এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনাৰ ৰেজিষ্টাৰ ৰেজিষ্টাৰ বটমত ক্লিক কৰি দিব ৰেজিষ্টাৰ বটমত ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এখন পেজ ওলাই আহি যাব ৰেজিষ্টাৰত ক্লিক কৰি দি দিয়াৰ পিছত দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ এখন প্ৰভাৱ আহি যাব জাষ্ট ইয়াতে আপোনালোকে ইয়াত আপোনালোকৰ ইউজাৰ আই ডি অথবা এপ্লিকেশ্যন নাম্বাৰটো আহি যাব এতিয়া মানে দেখাব ইয়াতে ক্লিক হেয়াৰটো চে কিয় ডাছবৰ্ড আপোনালোকে ইয়াতে ক্লিক কৰি এপ্লাই কৰিব লাগিব ডেৰ ভিঅ আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে নেক্সট ভিডিঅ' দেখাই দিম কিয়নো আপোনালোকৰ কাৰণে যদি এইখন ভিডিঅ'ত আপোনালোকক সম্পন্ন প্ৰস্তুতি দেখাই দিওঁ তেনেক্ষেত্ৰত আপোনালোকৰ কাৰণে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেয়েহে আপোনালোকৰ সম্পূৰ্ণ পৰিস্থিতিটো দেখুৱাব পৰা নাই যদি আপোনালোকৰ ভিডিঅ'খন হেল্পফুল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকলক বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ ৱাটিং মাই ফুল ভিডিঅ'